নিৰ্বাচনলৈ মাত্ৰ কেইটামান ঘণ্টা বাকী ইয়াৰ পিছত কিন্তু গৰা খহনীয়া শেষ হোৱা নাই কংগ্ৰেছ দলত লখিমপুৰ কংগ্ৰেছত এবাৰ নতুন এটা বিস্ফোৰণ যে কংগ্ৰেছ দলৰ পৰা মেডিয়াচলৰ যিগৰাকী সভাপতি হৰেণ শৰ্মাই পদত্যাগ কৰিছে কংগ্ৰেছ ত্যাগ কৰিছে সঁচা অৰ্থত ক'বলৈ গ'লে আৰু তেখেতৰ এটা অভিযোগ যে এজন চৰিত্ৰহীন কেণ্ডিডেটৰ হৈ তেখেতে নিৰ্বাচনৰ নিৰ্বাচনী কাম কাজখিনি জড়িত থাকিব নোৱাৰে মই হৰেণ শৰ্মাৰ লগত কোনো মনে কথা পাতিম যে একেবাৰে চমুকে কিয় আপুনি কংগ্ৰেছ ত্যাগ কৰিলে মই লখিমপুৰ আমাৰ লোকসভা সমষ্টিৰ যিগৰাকী প্ৰাৰ্থী কংগ্ৰেছ দলে দিলে আজি আপোনালোকে গোটেই অসমৰ মানুহে দেখা পালে তেওঁ এটা ভিডিঅ' ভাইৰেল আৰু মই এজন আইনী ব্যক্তি হিচাপে অধিবক্তা হিচাপে তেওঁক পৰামৰ্শ দিছিলোঁ মই মিডিয়া আছিলৰ চেয়াৰমেন হিচাপে এটা প্ৰেছমিটো কৰিছিলোঁ কৰি তেওঁক গোটেই কথাখিনি ডিফেণ্ড দিবলৈ বিচাৰিছিলোঁ কিন্তু লাষ্টত কালি যেতিয়া এইটো লখিমপুৰৰ বিধায়কে ছফ্টৱেৰ যোগেদি প্ৰমাণ কৰিলে এইটো ফেক নহয় এইটো অৰিজিন হয় তেতিয়া তেওঁকো মই সুধিলোঁ যে এইটো ফেক হয়নে অৰিজিন হয় কিন্তু তেওঁক মোকতো ফেক বুলি ক'ব পৰা নাই তেওঁলোকে এইজনী ছোৱালীয়ে ফোন কৰা বুলি কৈছে আৰু ফোন কৰি এইবিলাক কৰি মোক ব্লেকমেইলিঙে কৰিছিলে মানে প্ৰচাৰ মাধ্যমতে হওক বা বিভিন্ন সামাজিক মাধ্যমত যিটো ভিডিঅ' ভাইৰেল হৈ আছে সেইটো সঁচা তেখেতে নিজ মুখে স্বীকাৰ কৰিছে আপোনাৰ আগত অঁ তেখেতে মোক ক'লে তেওঁ এই ছোৱালীজনীৰ লগত ফোন কৰা মানে এইটো ভিডিঅ' মানে কলিং কৰাটো সঁচা বুলি কৈছে সঁচা বুলি কৈছে সেইকাৰণে আপুনি কংগ্ৰেছ কৰিলে নে আৰু বেলেগ অন্তৰ্নি ন সেইকাৰণে মই তেনেকুৱা এজন ব্যক্তিক যেতিয়া কংগ্ৰেছৰ নিচিনা এটা দলে ইমান পুৰণি ইতিহাস থকা দলে এনেকুৱা ব্যক্তিক মানে টিকেট দিয়াৰ পিছত আৰু তেওঁৰ লগত মই কেনেকৈ নিৰ্বাচন খেলিম আৰু এই দলটোত কেনেকৈ মোৰ থাকিম আজি মোৰ সতি সন্ততিয়ে মোক সুধিব প্ৰশ্ন সুধিব ইয়াৰ পূৰ্বেও এটা বিতৰ্ক আহিছিলে যেতিয়া নেকি দলীয় প্ৰাৰ্থিত্ব দিছিলে যে ভূপেন কুমাৰ বৰাক বহু টকা দি দলীয় প্ৰাৰ্থিত্ব পাইছে বা টিকেট লৈছে বুলি তেনেকুৱা এটা অভিযোগ উদয় শংকৰ হাজৰিকাৰ বিৰুদ্ধে আছিলে সেই তেতিয়াও আপুনি গম পোৱা নাছিলে নেকি যে তেখেতৰ যে একেবাৰে নিকা ভাৱমূৰ্তি এজন মানুহ নহয় নাই সেইখিনি ভিতৰুৱা কথা মই সেই ভিতৰুৱা কথাখিনিত নাযাওঁ এইবোৰ টকা পইচাৰ লেনদেন কি হৈছে নৈছে মই নাজানো সেইখিনিত মই নাজানো কিন্তু মই আছিলোঁ তেওঁক মই ভাল ব্যক্তি বুলিয়ে ভাবি আছিলোঁ এজন সমাজকৰ্মী বুলি ভাবি আছিলোঁ বহুত দিন কিন্তু এই ভিডিঅ'টোৰ ক্ষেত্ৰত যেতিয়া মই ডিফেম দিবলৈ গৈ ময়ে তেওঁক ক'লোঁ যে তেওঁ কিয় হেৰি নকৰে কেছ তেওঁ কিয় নিদিয়ে গতিকে তেওঁ পিছত মই গম পালোঁ কেছ নিদিয়াৰ অৰ্থটো তেওঁ ইয়াত জড়িত আছে এই ভিডিঅ'টো অঁ এইটো ভিডিঅ' এতিয়া মানে কংগ্ৰেছ ত্যাগ কৰি কি সিদ্ধান্ত লৈছে কোনোবা ৰাজনৈতিক দলত যাব নে মানৱ ডাঙৰ যেনেদৰে কৈ আছে আৰু লখিমপুৰৰ বিধায়ক মানৱ ডাঙৰ যেনেদৰে কৈ আছে বিজেপিলৈ আপুনি যাব নেকি কেনেবা আপুনি আমি কি অনুমান কৰিব পাৰোঁ চাওক বিজেপি দলটো এতিয়া গোটেই এতিয়া অসম নহয় নহয় গোটেই দেশখনত বিশ্বত এটা আগস্থানপ্ৰাপ্ত বিজেপি দল হৈছে গতিকে বিজেপি দলে বহুত কাম কৰিছে মই বিজেপি দলতে আছিলোৱেই কিন্তু কিবা কাৰণত মই আহিছিলোঁ কিন্তু এতিয়া মই দেখিলোঁ ইয়াতো অতি বেয়া কিছুমান মানুহক লৈ ৰাজনীতি হৈছে এজন প্ৰাৰ্থীক এনেকুৱা এটা মানে হেৰিয়াত দি প্ৰাৰ্থিত্ব আগবঢ়াইছে গতিকে মই আৰু ইয়াত থকাৰ ভবা নাই মই নাথাকো বুলি ভাবিছোঁ এই আছিল হৰেণ শৰ্মা আৰু পোনপটীয়াকৈ ক'লে যে যিগৰাকী কংগ্ৰেছৰ প্ৰাৰ্থী উদয় শংকৰ হাজৰিকা উদয় শংকৰ হাজৰিকাৰ বিষয়ে যিটো এটা বিতৰ্কিত ভিডিঅ' আচলতে ভাইৰেল হৈ আছে সেই ভিডিঅ' ভিডিঅ'টো উদয় শংকৰ হাজৰিকাই হেনো এইগৰাকীয়ে আগত ক'লে যে এই হয়ণ শৰ্মাৰ আগত ক'লে যে সঁচা ভিডিঅ' গতিকে তেখেতে এজন চৰিত্ৰহীন লোকৰ লগত ৰাজনীতি নকৰিবলৈকে ওলাই আহিছে মুখ্যম আঘাত বুলি ক'ব লাগিব কংগ্ৰেছৰ কাৰণে এইটো যিহেতু মাজত মাত্ৰ কেইটামান ঘণ্টা আছে তাৰপিছত ভোটগ্ৰহণ প্ৰক্ৰিয়া আৰম্ভ হ'ব এই সময়ত যে কংগ্ৰেছৰ খহনীয়া এতিয়াও লখিমপুৰত নাই এইটো এটা অতি দুৰ্ভাগ্যজনক কথা কংগ্ৰেছৰ কাৰণে আৰু তাতোতকৈ পৰিতাপৰ কথা যে এজন মেডিয়া চেলৰ সভাপতিৰ দৰে লোকে যেতিয়া দল ত্যাগ কৰিবলগীয়া হয় সেই বিষয়টো গুৰুত্ব সহকাৰে এতিয়ালৈকে কিন্তু দলৰ উদ্বোধন যিসকল নেতা বৰ্গ আছে তেওঁলোকৰ লোৱা নাই বিষয়টো যদি এনেকৈ তৰলকে লৈ থাকে তেতিয়াহ'লে এই বিষয়টো আৰু দলকে শিকোৱাৰ সম্ভাৱনা আছে আৰু নিতান্ত এই প্ৰভাৱ পেলাব কাইলৈ হ'বলগীয়া ভোটগ্ৰহণ প্ৰক্ৰিয়াত